Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত ব্ৰেড পকোৰাৰ ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে মোৰ এই চেনেলটোত নতুন হয় তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যদি অলৰেডি সাবস্ক্ৰাইব কৰিছে তে থ্যাংক ইউ সো মাচ। আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'বোৰ এনেদৰে চাই যায়। আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে। মোৰ ইনষ্টাৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব আৰু যদি এই ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু নিজৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব। তেন্তে বলক তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াতে মই এটা বইল আলু লৈ লৈছোঁ। আলুটো বইল কৰাৰ টাইমত মই ইয়াতে তেল আৰু নিমখ দি লৈছিলোঁ। এতিয়া মই ভালদৰে মেছ কৰি ল'ম আলুটো। আলুটো মেছ কৰা হোৱাৰ পিছত মই ইয়াতে এটা কেৰাহী গৰম হ'বলৈ দিছোঁ। কেৰাহীটো যেতিয়া গৰম হ'ব মই ইয়াতে তেল অকণমান দি ল'ম আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি ইয়াতে মই আলুখিনি দি ল'ম। আলুখিনি মই অলপমান ভাজি ল'ম। ইমান ভাজিব নালাগে কাৰণ আলুটো অলৰেডি বইল হৈ আছে। মছলাত মই ইয়াতে হাফ চামুচ চিকেন মছলা, মিট মছলা আৰু ৰেড চিলি পাউডাৰ দিছোঁ। মছলাটো আপোনালোকে নেদিলেও কোনো কথা নাই। ইয়াতে মই সোৱাদৰ কাৰণে মছলাটো দিছোঁ। মছলাখিনি আলুৰ লগত ভালদৰে মিলি যাবৰ কাৰণে মই ইয়াতে আধা কাপ পানী দিম। মছলাখিনি আলুৰ লগত ভালদৰে মিলি গ'ল। মই এতিয়া গেছটো অফ কৰি দিম। আৰু ইয়াতে মই অলপমান বেচন লৈ লৈছোঁ আৰু অকণকৈ পানী দি এই বেচনখিনি মই ভালদৰে মিলাই থাকিম। আপোনালোকে যিমান ব্ৰেড ল'ব সিমানে বেচন ল'ব লাগিব। ইয়াতে অকণমান নিমখ দিম, বেছি নিদিব কাৰণ আলুত অলৰেডি নিমখ দিয়াই আছে আৰু এইখিনি মিক্স কৰি ল'ম। ইয়াৰে কনসিস্টেন্সিটো মই যেনেকুৱা দেখাইছোঁ সেনেকুৱাই হ'ব লাগিব। এতিয়া মই ব্ৰেড কেইখনমান লৈ ল'ম। ব্ৰেডত যোনখিনি আলুৰ বেটাৰ বনাইছিলোঁ সেইখিনি মই ব্ৰেডত দি ল'ম, ভালদৰে স্প্ৰেড কৰি ল'ম। আৰু এনেকৈ মই বাকিখিনি ব্ৰেডবোৰো বনাই ল'ম। ব্ৰেডখিনিৰ মই মাজেদি এনেকৈ কাটি দিছোঁ, নাকাটিলেও কোনো কথা নাই। এতিয়া মই ব্ৰেডখিনিত বেচনৰ বেটাৰটো লগাই দিম। লগতে তেল অলপমান গৰম হ'বলৈ দিছোঁ। তেলটো যেতিয়া গৰম হ'ব গেছৰ ফ্লেমটো মিডিয়াম কৰি ইয়াতে মই ব্ৰেডখিনি দি দিম আৰু ব্ৰেডখিনি অলপমান কালাৰটো চেঞ্জ হোৱালৈকে ভাজি থাকিম। আমাৰ প্ৰথম ব্ৰেড পকোৰাকেইটা হৈ গ'ল। মই বাকিখিনি বনাই ল'ম এনেদৰে। সো গাইজ আমাৰ ব্ৰেড পকোৰা হৈ গ'ল। মই ব্ৰেড পকোৰাখিনি আৰু অলপমান সৰু সৰুকৈ এনেদৰে কাটি দিছোঁ আৰু লগতে চচ দিছোঁ। তো ভিডিঅ'টো যদি ভাল লাগে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু এই ভিডিঅ'টো এটাত লাইক কৰি দিব।
Thank you everyone.